কিন্তু এইবাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই তিনি কোটিৰ লক্ষ্য লৈছে যাতে গছপুলি আৰু অধিক ৰোপণ কৰি আমাৰ পৃথিৱীখন আৰু অধিক সেউজীয়া কৰিব পাৰি যোৱা কিছুদিনত আপোনালোকে নিশ্চয় অনুভৱ কৰি আছে যে তাপমাত্ৰা গৈ পেলাই প্ৰায় থাৰ্টি এইট ডিগ্ৰী আপ টু থাৰ্টি নাইন ফৰ্টি পৰ্যন্ত চোৱাৰ এটা প্ৰৱণতা হৈছেগৈ উৎকট গৰমৰ বাবে বহু জেগাত মানুহো মৃত্যু হৈছে আমিও নিজে খেতিয়ক কৃষক শ্ৰমিক কোনেও কাম কৰিবৰ কাৰণে এটা পৰিৱেশ নোহোৱা হৈ গৈছে সেইকাৰণে মই ভাবোঁ যে এই গছ গছনি ৰোপণ যেতিয়া হ'ব সেউজীয়া পৃথিৱীখন সেউজীয়া হ'ব গছে আমাক অক্সিজেন দিয়ে গছে আমাক খৰি দিয়ে গছে আমাক কাঠ দিয়ে সেইকাৰণে হয়তো আপ্তবাক্য এষাৰ আছিল অসমীয়াতে যে এক বৃক্ষ দশ পুত্ৰসমূহ এজোপা গছ দহজন পুত্ৰৰ সমান মূল্যৱান বুলি আমাক আশ্ৰয় কৰি গৈছে গতিকে সেই কথাষাৰকে সাৰোগত কৰি অমৃত বৃক্ষ আন্দোলন নামেৰে এতিয়া এইটোক আন্দোলন বুলি ক'লে আকৌ কোনোবাই ভাবে ভাবিবও পাৰে যে ৰাজপথত কিয় কিবা চিঞৰ বাখৰ হ'ব নেকি জুমুঠি চুমুঠি জ্বলাব লাগিব নেকি তেনেকুৱা আন্দোলন এইটো নহয় এইটো কোনো সংগ্ৰাম নহয় এই সংগ্ৰাম হৈছে কৰ্মময় সংগ্ৰাম আমি গছপুলি ৰোপণটো কাজে কামে কৰাটোকে এটা অমৃতবৃক্ষ আন্দোলন বুলি কোৱা হৈছে সেইকাৰণে এই আন্দোলন ৰাজপথৰ চিঞৰ বাখৰ কৰা আন্দোলন নহয় জোৰ জুমুঠি জ্বলোৱা জ্বলোৱা আন্দোলন নহয় এই আন্দোলন হৈছে কৰ্মৰ পথাৰত কৃষক শ্ৰমিক মানুহে কৰা কৰ্মৰ আন্দোলন যাৰ যোগেদি আমি তিনি কোটি গছপুলি ৰোপণ কৰিবৰ কাৰণে সংকল্প লৈছোঁ আৰু এটা মুখ্যমন্ত্ৰী ডাঙৰীয়াই আমাক আহ্বান জনাইছে যে নিজৰ মাতৃৰ নামত একোজা একোজোপাকৈ গছ ৰুবৰ কাৰণে তেখেতে আহ্বান কৰিছে গতিকে ময়ো সকলো ৰাইজক আজি আপোনালোকৰ যোগেদি মই আহ্বান জনাইছোঁ যে নিজৰ মাতৃগৰাকীক কাষত লৈ গছপুলি এটা ৰোপণ কৰি যাতে অন্ততঃ ফেচবুকতো যাতে আমি দি বা সামাজিক মাধ্যমত দি পেলাই যাতে নিজৰ উপস্থিতিটো আমি প্ৰমাণ কৰিব পাৰোঁ যে ময়ো মোৰ মাৰ লগত এজোপা গছপুলি ৰোপণ কৰিলোঁ এইটোৱেও আমাক বহুখিনি গছপুলি ৰোপণ কৰাৰ ক্ষেত্ৰত সহায় কৰিব গতিকে আমি বিভিন্ন ধৰণে ৰাইজক আহ্বান জনাইছোঁ মই আশা ৰাখোঁ যে এই বৰ্ষত যিখিনি গছপুলি ৰোৱা হ'ব অতি ভালকৈ বাচিব কাৰণ এতিয়া আমাৰ বতৰটো আছে আগষ্ট মাহ জাষ্ট আজি সোমাইছে এই মাহটো আমাৰ বৰষুণ থাকিবই একমাহ পুলিটো যদি কেনেবাকৈ পানী নোহোৱাত নুথ নথকাকৈ যদি নাথাকে তেতিয়াহ'লে পুলি বাচিবই আৰু আমি লগে লগে সুৰক্ষাৰ কথাও কৈছোঁ সেইকাৰণে আজি আমি যিমানবিলাক গছপুলি ৰুইছোঁ বাহিৰত বৰ বেছিকৈ ৰোৱা নাই কেম্পাছৰ ভিতৰত ৰুবৰ কাৰণে প্ৰয়াস কৰিছোঁ আজি আমি নাহৰণি গাঁৱৰ আমাৰ খোৱাং যিটো বনখণ্ড আছে খোৱাং বনখণ্ড বিষয়া আৰু বিষয়বীয়াসকল তেওঁলোকৰ সহযোগীসকলৰ লগত লগ লাগি আমি নাহৰণিবাসী ৰাইজৰ সহযোগত আৰু নাহৰণী হাইস্কুলৰ শিক্ষক শিক্ষয়িত্ৰী ছাত্ৰ ছাত্ৰী সকলো উপস্থিতিত ইয়াত নাহৰণি হাইস্কুল কেম্পাছত আমি ৰোপণ কৰিলোঁ এতিয়া আমি ৰোপণ কৰি আছোঁ ভেটেনেৰী কেম্পাছ য'ত ভেটেনেৰী এখন স্বাস্থ্যকেন্দ্ৰ আছে তাতো আমি ৰুইছোঁ আৰু আমাৰ ছেৰিকালচাৰ এটা কেম্পাছ আছে ইয়াতে তাতো আমি ৰোপণ কৰিম কাৰণ এই গাঁওখন হৈছে আদৰ্শ গাঁও গতিকে ইয়াক আৰু অধিক আদৰ্শ কৰি উজ্বলাই তুলিবৰ কাৰণে গছ গছনিৰ প্ৰয়োজন বোধ কৰিছোঁ সেইকাৰণে আমি তেখেতলোকৰ সকলোৱে লগ লাগি এইখিনি কাম সমষ্টিত আমাৰ তেনেকুৱা লক্ষ্যটো আমাৰ এনেকুৱা ধৰণৰ হ'বগৈ যাতে বহুত মানুহক নিয়োগ কৰা হৈছে প্ৰত্যেকটো অনুষ্ঠান প্ৰতিষ্ঠান স্কুল কলেজক কলেজবিলাকক এক হেজাৰকৈ দিয়া হৈছে বা হাইস্কুলবিলাকক এনেকুৱা পাঁচশকৈ দিয়া হৈছে এনেকুৱা ধৰণৰ এটা বান্ধি দিয়া হৈছে আমাৰ সমষ্টিত অন্ততঃ বিছ হাজাৰ গছ পুলি ৰোপণ কৰিবৰ কাৰণে এবাৰ সংকল্প লৈছে বিছ হেজাৰ নহয় বিছ লাখ তো আমি যিমানখিনি পাৰোঁ চেষ্টা কৰিম আমাৰ সকলোৱে ইতিমধ্যে অংশগ্ৰহণ কৰিছে আমাৰ এন জি অ' আৰু আমাৰ যিবিলাক আত্মসহায়ক গোটৰ বাইদেউসকল আছে তেখেতলোকেও ইতিমধ্যে আৰম্ভ কৰিছে মই ভাবোঁ যে আমি আমাৰ লক্ষ্য পূৰণ কৰিব পাৰিম আৰু অনাগত দিনত আমাৰ সমষ্টিটোক আৰু অধিক সেউজীয়া কৰি আগবঢ়াই লৈ যাব বিচাৰিম